নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। ধুবুৰীৰ জনতাৰ বাবে এটা অতি জৰুৰী খবৰ, কিয়নো জিলা প্ৰশাসনৰ ফালৰ পৰা ধুবুৰীৰ জনতাৰ বাবে এটা বিশেষ ফোন নম্বৰ মুকলি কৰা হৈছে। 03662230396 এটা বিশেষ ফোন নম্বৰ মুকলি কৰা হৈছে ধুবুৰী জিলা প্ৰশাসনৰ ফালৰ পৰা। আৰু এই ফোন নম্বৰটোৰ জৰিয়তে ভোটাৰ তালিকাৰ ওজৰ আপত্তি থাকিলে আপুনি ফোন কৰি জনাব পাৰিব জিলা প্ৰশাসনক। সবিশেষ এই মুহূৰ্তত আমি দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ, আৰু ধুবুৰীৰ জনতাৰ বাবে আহিছে এই ডাঙৰ খবৰ। ধুবুৰী জনতাৰ বাবে মুকলি কৰা হৈছে এটা হেল্পলাইন নম্বৰ। আজি প্ৰকাশ পাইছে খচৰা ভোটাৰ তালিকা। 30 নৱেম্বৰৰ ভিতৰত ওজৰ আপত্তি দাখিল কৰিবলৈ জনাইছে প্ৰশাসনে। যদি আপোনাৰ ভোটাৰ তালিকাত কিবা ওজৰ আপত্তি আছে তেতিয়াহ'লে 30 নৱেম্বৰৰ ভিতৰত আপুনি প্ৰশাসনক জনাব পাৰিব। নাম ঠিকনা বয়স সংশোধন কৰিব পাৰিব 30 নৱেম্বৰৰ ভিতৰত। এটা বিশেষ হেল্পলাইন নম্বৰ ৰাইজৰ বাবে মুকলি কৰা হৈছে আৰু 20 নৱেম্বৰৰ ভিতৰত আপুনি দাবী আৰু ওজৰ আপত্তি মীমাংসা 20 নৱেম্বৰৰ ভিতৰত আপোনাৰ কৰা হ'ব বুলি জনোৱা হৈছে জিলা প্ৰশাসনৰ ফালৰ পৰা। 2022ৰ 5 জানুৱাৰীত প্ৰকাশ পাব চূড়ান্ত ভোটাৰ তালিকা। জিলা প্ৰশাসনৰ ফালৰ পৰাই গুৰুত্বপূৰ্ণ নিৰ্দেশ প্ৰদান কৰা হৈছে 30 নৱেম্বৰৰ ভিতৰত আপোনাৰ সকলো কাম সম্পূৰ্ণ কৰা হ'ব। নিৰ্দিষ্ট প্ৰপত্ৰ পূৰণ কৰি সোঁধৰণি কৰিব পাৰিব নাম ঠিকনা। ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ বাবে 6 নং প্ৰপত্ৰ আপুনি পূৰণ কৰিব লাগিব। ধুবুৰী জনতাৰ বাবে এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ আমি লৈ আহিছোঁ যে ভোটাৰ তালিকাৰ খচৰা প্ৰস্তুত কৰা হৈছে আৰু আপোনালোকৰ কোনো বিসংগতি থাকিলে আপোনালোকে এটা বিশেষ নম্বৰত ফোন কৰিব পাৰিব। বিদেশত থকা ভাৰতীয় ভোটাৰে পূৰণ কৰিব লাগিব আন এখন প্ৰমাণ পত্ৰ। ভোটাৰ তালিকাৰ পৰা নাম আঁতৰোৱাৰ বাবে 7 নম্বৰ প্ৰমাণ পত্ৰ আপুনি পূৰণ কৰিব লাগিব। নাম বয়স লিংগ শুদ্ধৰণিৰ বাবে পূৰণ কৰিব লাগিব 8 নং প্ৰমাণ পত্ৰ। ভোট কেন্দ্ৰ স্থানান্তৰণৰ বাবে 8 পত্ৰ আপুনি পূৰণ কৰিব লাগিব। ৰাইজৰ সহায়ৰ বাবে মুকলি কৰা হৈছে এটা বিশেষ হেল্পলাইন নম্বৰ। মুকলি কৰা হৈছে ৰাইজৰ সহায়ৰ বাবে 03662230396 এটা বিশেষ হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে। প্ৰপত্ৰসমূহ ভোট কেন্দ্ৰৰ BLOৰ পৰা সংগ্ৰহ কৰিব লাগিব। ৱেবছাইটৰ পৰা আপুনি সংগ্ৰহ কৰিব পাৰিব প্ৰপত্ৰ। www.eci.gov.inৰ পৰা ডাউনলোড কৰিব পাৰিব প্ৰপত্ৰ। আমি এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক জনাইছোঁ যে ধুবুৰীবাসীৰ বাবে এটা অতি জৰুৰী খবৰ দিয়া হৈছে। ধুবুৰী জিলা প্ৰশাসনৰ ফালৰ পৰা এটা অতি জৰুৰী খবৰ দিয়া হৈছে ধুবুৰীবাসীৰ বাবে আৰু ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তি, নাম বয়স লিংগ আদিৰ সংশোধনীৰ সুযোগ আপুনি লাভ কৰিব আৰু 30 নৱেম্বৰৰ ভিতৰত আবেদন কৰিবলৈ ধুবুৰী জিলা প্ৰশাসনৰ ফালৰ পৰা নিৰ্দেশ দিয়া হৈছে। আৰু ধুবুৰীত আজি ভোটাৰ তালিকাৰ বিশেষ সংশোধনী খচৰা প্ৰকাশ ভোটাৰ তালিকাৰ খচৰা আদি প্ৰকাশ পাইছে আৰু সেই খচৰাখনত যদি আপোনাৰ নাম বয়স লিংগ বা বিভিন্ন ধৰণৰ যদি খেলি মেলি হৈ আছে তেতিয়াহ'লে আপুনি সংশোধন কৰিব পাৰিব। তাৰ বাবে আপুনি 30 নৱেম্বৰৰ ভিতৰত আবেদন কৰিব লাগিব আৰু আপোনাৰ 30 নৱেম্বৰৰ ভিতৰত ৰাইজৰ দাবী আৰু আপত্তিবোৰ গ্ৰহণ কৰা হ'ব আৰু 20 ডিচেম্বৰৰ ভিতৰত দাবী আৰু আপত্তিসমূহ মীমাংসা কৰা হ'ব। চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ হ'ব 2022ৰ 5 জানুৱাৰীত। গতিকে ধুবুৰীবাসীয়ে যদি ভোটাৰ তালিকাত নাম সংশোধনী কৰিব বিচাৰে বা যদি কিবা খেলি মেলি বা বিসংগতি আছে সেয়া যদি শুদ্ধ কৰিব বিচাৰে তেতিয়াহ'লে এটা বিশেষ হেল্পলাইন নম্বৰত আপোনালোকে ফোন কৰিব পাৰিব, আবেদন কৰিব লাগিব আৰু আবেদন 30 নৱেম্বৰ অন্তিম সময়সীমা। তাৰ পাছত 20 ডিচেম্বৰৰ ভিতৰত দাবী আপত্তিবোৰ মীমাংসা কৰা হ'ব আৰু চূড়ান্ত তালিকা আপোনাৰ 2022ৰ 5 জানুৱাৰীত প্ৰকাশ পাব।